নমস্কাৰ। আজি আমি আলোচনা কৰিম সাবষ্টেন্স ৰাইটিং কেনেকুৱাকৈ লিখে। সাবষ্টেন্স বুলি ক'লে আমি অসমীয়াত বুজিম সাৰাংশ লিখন, অৰ্থাৎ এটা আমাক পেৰেগ্ৰাফ দিয়া থাকিব। পেৰেগ্ৰাফটো এটা পেৰেগ্ৰাফ নহ'ব পাৰে, মুঠতে এটা টপিকৰ ওপৰত এটা পেৰেগ্ৰাফো হ'ব পাৰে, দুটাও হ'ব পাৰে, তিনিটাও হ'ব পাৰে। তেনেকুৱা পেৰেগ্ৰাফত তোমালোকক এটা টপিক দিব, সেই টপিকটোৰ ওপৰত ধুনীয়াকৈ এখন ৰচনাৰ নিচিনাকৈ এটা চেপ্টাৰ দিব। আৰু সেইখিনি পঢ়ি উঠি তোমালোকে সেই যিটো চেপ্টাৰ দিব, সেই চেপ্টাৰৰ পৰা আমি কি কৰিম যে তাৰ যিখিনি সাৰাংশ আছে, অৰ্থাৎ তোমাৰ যিখিনি মূল কথা আছে, সেই মূল কথাখিনি আমি চমুকৈ লিখিব লাগে। যেনে আমাৰ ধৰি লৈছোঁ, এই আমাৰ যিটো প্ৰথম চেপ্টাৰ আছে ফাৰ্ষ্ট ফ্লাইটত, এই লেটাৰ টু গড, সেই যিটো তোমাৰ গল্প আছে, সেই গল্পটোৰ গোটেইখিনি পঢ়ি উঠি যদি আমাক এটা সাৰাংশ লিখিব দিয়ে, আমি সেই সাৰাংশখিনি আমি খুব বেছি দুটা বা তিনিটা পেৰেগ্ৰাফত আমি শেষ কৰিম, সেইটো ক'ব আমাৰ সাৰাংশ বুলি। কিন্তু আমাৰ এটা ইমান ডাঙৰ চেপ্টাৰ তুলি নিদিয়ে, তাতকৈ মানে ধৰি লৈছোঁ আমাৰ খুব বেছি 150টামান শব্দৰ ভিতৰত এটা চেপ্টাৰ তুলি দিব, হয়তো এটা পেৰেগ্ৰাফৰো হ'ব পাৰে। মুঠতে তেনেকুৱাকৈ এটা চেপ্টাৰৰ ওপৰত আমি আমাক কি কৰিব দিব, সাৰাংশ লিখিব দিব। আমি সেই সাৰাংশ লিখনটো আমি ট্ৰেঞ্চলেশ্যনকেইটা নিলিখি কিনেও লিখিব পাৰোঁ, অৰ্থাৎ যদি ট্ৰেঞ্চলেশ্যন লিখা তোমালোকে সাৰাংশটো লিখিব নালাগে, অৰ্থাৎ ছাবষ্টেন্স ৰাইটিং লিখিব নালাগে। আৰু যদি তোমালোকে ছাবষ্টেন্স ৰাইটিং লিখা তেতিয়াহ'লে ট্ৰেঞ্চলেশ্যন লিখিব নালাগে। যিয়ে নহওক, আমি লিখোঁ বা নিলিখোঁ তাৰ লগত মানে বেছি গুৰুত্বপূৰ্ণ কথা নহয়, কিন্তু আমি ছাবষ্টেন্স ৰাইটিং কেনেকুৱাকৈ লিখিব লাগে সেইটো আমি জানি থোৱাটো খুবেই গুৰুত্বপূৰ্ণ। এতিয়া আমি আহোঁ ছাবষ্টেন্স ৰাইটিঙৰ কিছুমান নিয়মাৱলী লৈ। আমি ছাবষ্টেন্স ৰাইটিং লিখোঁতে আমি কোনবিলাক কথাৰ ওপৰত গুৰুত্ব দিব লাগে সেই কথাখিনি আমি জানি লওঁ। প্ৰথমতে আমি যিটো পেৰেগ্ৰাফৰ ওপৰত ছাবষ্টেন্স লিখিম, সেই পেৰেগ্ৰাফটো প্ৰথমতে আমি কি কৰিব লাগিব, পঢ়ি চাব লাগিব। হয়তো এবাৰত বুজি নাপাব পাৰোঁ, আমি দুইবাৰ তিনিবাৰ হ'লেও পঢ়ি চাব লাগিব, সেইটো হৈছে প্ৰথম নিয়ম। তাৰে পিছত তোমালোকে সেই পেৰেগ্ৰাফটো পঢ়ি উঠি তাৰ যিখিনি মূল মূল কথা, সেই মূল মূল কথাখিনি তোমালোকে পেপাৰতে হওক বা তোমালোকৰ বহীতে হওক, মানে সেই পেৰেগ্ৰাফটোৰ যিখিনি মূল মূল কথা, সেই মূল মূল কথাৰ তলত আণ্ডাৰলাইন কৰি যাবা, অৰ্থাৎ এডাল আস্তানি দিবা, মাত্ৰ মূল মূল কথাখিনি। সেইটো দুই নম্বৰ নিয়ম। তাৰে পিছত আমি যেতিয়া ছাবষ্টেন্স লিখিম, আমি গুৰুত্ব দিম মানে যিটো পেৰেগ্ৰাফ আছে সেই পেৰেগ্ৰাফটো যদি তোমাৰ 150টামান শব্দৰ ভিতৰত থাকে, আমি গণি নাচাওঁ তথাপি তাৰমানে আমি এটা হিচাপ এটা এনে আন্দাজত কৰি চাম যে যদি 150টামান শব্দ আছে তেতিয়াহ'লে আমি যেতিয়া আমি ছাবষ্টেন্স লিখিম সেই পেৰেগ্ৰাফটোৰ, তেতিয়াহ'লে আমি কি কৰিম, 1/3 লিখিম। অৰ্থাৎ তোমাৰ যদি 150টা শব্দ আছে তাৰ 50টামান শব্দত আমি কি কৰিম, ছাবষ্টেন্সখিনি লিখিম, অৰ্থাৎ তিনি ভাগৰ এক ভাগ কৰি ল'ম। অৰ্থাৎ আমি ওপৰৰ মানে ওপৰৰ পৰা আমি 4-5টা বাক্য লিখি কিনে শেষ কৰি নথওঁ, মানে কি তোমাৰ মূল মূল কথা এনে লিখি কিনে আমি কি কৰিম যে গোটেই টপিকটোৰ ওপৰত আমি কি কৰিম, মাত্ৰ 50টামান শব্দৰ ভিতৰত লিখি শেষ কৰি থৈ দিম। গতিকে সেইটো হৈছে 3 নম্বৰ নিয়ম। তাৰে পিছত তোমালোকে যদি পেৰেগ্ৰাফটোত কোনো ধৰণৰ উদাহৰণ থাকে বা তোমাৰ কিছুমান বাহিৰা কথা থাকে, সেই বাহিৰা কথাবিলাক কি কৰিবা, ইগনোৰ কৰিবা, সেইবিলাক লিখিব নালাগে। গতিকে মূল মূল কথাকেইটাৰ ওপৰতে গুৰুত্ব দিবা। তাৰপিছত নিয়মটো তোমালোকে কি কৰিবা যে যদি তাত পেৰেগ্ৰাফটোত ডাইৰেক্ট নেৰেশ্যনত কিছুমান বাক্য আছে, অৰ্থাৎ উদগমৰ ভিতৰত লিখা যদি বাক্য আছে, সেই উদগমৰ ভিতৰত থকা বাক্যবিলাক আমি কিহলৈ লৈ যাম, ছাবষ্টেন্স লিখোঁতে ইনডাইৰেক্ট নেৰেশ্যনলৈ লৈ যাম, অৰ্থাৎ আমি পৰোক্ষ উক্তিত লিখিম বাক্যবিলাক, আমি ডাইৰেক্ট নেৰেশ্যনত নিলিখোঁ। তাৰপিছত নিয়মটো হ'ব, আমি যদি ছাবষ্টেন্স লিখিব লগা পেৰেগ্ৰাফটোৰ পঢ়ি চাওঁতে যদি আমি 2-3 শব্দ বুজি পোৱা নাই বা আমি অৰ্থবিলাক নাজানো, তেতিয়াহ'লে আমি বেছি ভয় নাখাম, নাখাই কিনে কি কৰিম, তোমাৰ মানে পিছৰ বাক্যটো ধুনীয়াকৈ পঢ়ি যাম, অৰ্থাৎ এটা শব্দৰ ওপৰতে তোমালোকে মানে ভয় নাখাবা বা লাগি নাথাকিবা। তাৰ পিছৰ বাক্যটো পঢ়ি উঠি
সেই শব্দটোৰ নিশ্চয় এটা কিবা মানে কি এটা ধাৰণা এটা আহিব যে অমুকটো হ'ব পাৰে অথবা তেনেকুৱা এটা তোমালোকৰ ধাৰণা গোটেই পেৰেগ্ৰাফটো পঢ়াৰ পিছত আহি যাব। গতিকে এটা শব্দৰ ওপৰত বেছি মানে গুৰুত্ব দি নাথাকিবা যদি বুজি নোপোৱা সেই শব্দটো, তেনেকুৱা শব্দ থাকিব পাৰে। গতিকে সেইটো এটা নিয়ম। যিয়ে নহওক এইকেইটা নিয়ম ফ'ল' কৰি আমি প্ৰধানত কি কৰিম যে পেৰেগ্ৰাফ এটাৰ পৰা আমি কি কৰিম ছাবষ্টেঞ্চ লিখিম, অৰ্থাৎ সাৰাংশ লিখিম। সাৰাংশ মানে তাৰ যিখিনি মূল অংশ, সাৰ অংশ অৰ্থাৎ মূল মূল কথা, সেইখিনি আমি কি কৰিম ধুনীয়াকৈ পেৰেগ্ৰাফ আকাৰত লিখিম। আৰু এটা কথা কৈ থওঁ, আমি যিটো ছাবষ্টেঞ্চ লিখিম সেই ছাবষ্টেঞ্চ লিখোঁতে আমি সাধাৰণতে কি কৰিম এটা পেৰেগ্ৰাফতে শেষ কৰি থ'ম। যদিও তোমাৰ চেপ্টাৰটোত বহুকেইটা মানে পেৰেগ্ৰাফ থাকিব পাৰে, দুই তিনিটাও থাকিব পাৰে, কিন্তু আমি ছাবষ্টেঞ্চ লিখোঁতে এটা পেৰেগ্ৰাফতে শেষ কৰি থ'ম। গতিকে এইকেইটা নিয়মৰ ওপৰত নিৰ্ভৰ কৰিয়ে আমি এটা টপিকৰ ওপৰত আজি ছাবষ্টেঞ্চ কেনেকুৱাকৈ লিখিব লাগে আমি আলোচনা কৰিম। ইয়াতে কুৱেশ্যনত দিছে যে গিভ ছাবষ্টেঞ্চ অফ দ্য ফলোয়িং পেছেজ, অৰ্থাৎ তোমাৰ তলত কেইটামান পেছেজ দিছে, অৰ্থাৎ মানে তোমাৰ কি দিছে যে পেৰেগ্ৰাফ দিছে, সেই পেৰেগ্ৰাফকেইটা দফাকেইটা পঢ়ি উঠি তাৰ কি কৰিব দিছে আমাক সাৰাংশ লিখিব দিছে, ছাবষ্টেঞ্চ লিখিব দিছে। কিনো কৈছে চাবাচোন মূল বাক্যটো, মূল চেপ্টাৰটোত ছাকচেছ ইন লাইফ ডিপেণ্ডছ লাৰ্জলি অন গুড হেল্থ, কিপ ইউৰ বডি ফিট এণ্ড বাই ক্লিনলিনেছ, ফ্ৰেছ এয়াৰ, ৰেগুলাৰ হেবিটছ এণ্ড চুইটেবল ৰিক্ৰিয়েশ্যনছ, মেক ইউৰ চেল্ফ ষ্ট্ৰং টু প্লে দ্য গেম এণ্ড টু ডু ইন চৰি ইন এণ্ড টু ডু ইট ইন এভৰি চেন্স অফ দ্য ৱৰ্ল্ড, এভইড এনিথিং ডেট উইল ছেভ ইউৰ ষ্ট্ৰেংথ, স্মকিং ইন ইউৰ য়ুথ stunts the body and clouds the brain, be temperate in all things and beware of drinking, it is the deadly enemy of health and efficiency, above all remember that your character is a priceless possession, therefore keep it untarnished, be truthful in all things, courteous and considerate to everybody, fair to your rivals, kind and helpful to all who are weak and suffering, and do not be afraid to have the courage to stand up for what is good, pure and noble, avoid gambling in every form, it is mean game, trying to get something for nothing and at other people's expense, make provision for hard times, in your leisure hours avoid mere idling, fill each hour with interesting hobbies, good books and with companionships and associations, calculated to exercise and influence for good, to a long extent you will be known by the company you keep. গতিকে ইয়াতে আমাক তিনিটা পেৰেগ্ৰাফ দিছে, ইয়াৰ পৰা আমাক ছাবষ্টেঞ্চ লিখিব দিছে। কি কৈছে আমাৰ জীৱনৰ মানে যিটো ছাকচেছ অৰ্থাৎ সফলতা তাৰ ওপৰত এটা পেৰেগ্ৰাফ দিছে আমি গম পাইছোঁ। এতিয়া অলপমান পঢ়ি অৰ্থাৎ আমি সাম্যক এটা ধাৰণা লৈছোঁ। প্ৰথমতে আমি যদিও বুজি পোৱা নাই যেন লাগিছে আকৌ এবাৰ পঢ়ি চাম। কি কৈছে চাবা, ছাকচেছ ইন লাইফ ডিপেণ্ডছ লাৰ্জলি অন গুড হেল্থ, সফলতা কিহৰ ওপৰত নিৰ্ভৰ কৰে বুলি কৈছে, ভাল স্বাস্থ্যৰ ওপৰত, keep your body fit and by cleanliness, fresh air, regular habits and suitable recreations, make yourself strong to play the game and to do it in every sense of the world, to world hob lagisil jese na ki koise saba tomar jitu swasthya e swasthya tu ki kore rakhibo dise fit kore rakhibo dise aru safa sab sikonotar upor gurutwa dibo dise, ফ্ৰেছ এয়াৰ অৰ্থাৎ তোমাৰ চাফ মানে যিটো তোমাৰ শুদ্ধ বায়ু গ্ৰহণ কৰিব দিছে ৰাতিপুৱাৰ ভাগৰ বায়ুটো, ৰেগুলাৰ হেবিটছ কিছুমান তোমাৰ ভাল অভ্যাস গঠন কৰিব দিছে সদায়, এণ্ড চুইটেবল ৰিক্ৰিয়েশ্যনছ আৰু কিছুমান তোমাৰ কি কৰিব দিছে নতুন নতুন বস্তু শিকিব দিছে, ভাল ভাল বস্তু কিছুমান, মেক ইউৰ ছেল্ফ ষ্ট্ৰং টু প্লে দ্য গেম আৰু তোমাৰ যিটো
স্বাস্থ্য আছে, স্বাস্থ্যটো খেলা খেলিবৰ কাৰণে প্ৰস্তুত ৰাখিব দিছে, ষ্ট্ৰং কৰি ৰাখিব দিছে। এণ্ড টু ডু ইট ইন এভৰি চেন্স অফ দ্য ৱৰ্ল্ড, আৰু তোমাৰ যিমান যি বস্তু আছে সকলো বস্তু যাতে তুমি কৰিব পাৰা, সকলো মানে দিনটোত তুমি যিমান যি কাম কৰা সকলোতে যাতে এই কথাখিনি গুৰুত্ব দিয়া, তাৰ ওপৰত তোমাক গুৰুত্ব ৰাখিব দিছে। এভইড এনিথিং ডেট উইল ছেভ ইয়োৰ ষ্ট্ৰেংথ, তোমাৰ শক্তিক মানে দুৰ্বল কৰি পেলোৱা যিকোনো বস্তুকে তোমাক কি কৰিব দিছে, এৰাই চলিব দিছে, এভইড কৰি চলিব দিছে। স্মকিং ইন ইয়োৰ ইউথ ষ্টান্স দ্য বডি এণ্ড ক্লাউডছ দ্য ব্ৰেইন, ডেকাকালতে তোমাৰ স্মকিং কৰিলে বা স্মকিং কৰিলে কি হয় বুলি কৈছে, বডিটো ষ্টান্স, অৰ্থাৎ তোমাৰ ভৱিষ্যতে কি হ'ব পাৰে, তোমাৰ কিছুমান ৰোগে দেখা দিব পাৰে বুলি কৈছে। এণ্ড ক্লাউডছ দ্য ব্ৰেইন, আৰু ব্ৰেইনটোত তোমাৰ কি হয় বুলি কৈছে, তোমাৰ ক্লাউডৰ সৃষ্টি হয়, ডাৱৰৰ সৃষ্টি হয়, অৰ্থাৎ তোমাৰ বিভিন্ন ধৰণৰ চিন্তা মানে চৰ্চাবিলাক আহি যাব, বাহিৰে বাহিৰে চিন্তাধাৰাবিলাক আহিব, বিভিন্ন বেয়া চিন্তাবিলাক আহিব পাৰে। গতিকে যিয়ে নহওক স্মকিঙৰ পৰা তোমাক বাচি ৰাখিব দিছে। বি টেম্পাৰেট ইন অল থিংছ এণ্ড বিৱেৰ অফ ড্ৰিংকিং, সকলো বস্তুৰ ক্ষেত্ৰতে কি হৈ থাকিব দিছে, তোমাক টেম্পাৰেট অৰ্থাৎ তোমাক সচেতন হৈ থাকিব দিছে। এণ্ড বিৱেৰ অফ ড্ৰিংকিং, আৰু ড্ৰিংকিঙো কৰিব দিছে। ইট ইজ দ্য ডেডলি এনিমি অফ হেল্থ এণ্ড এফিচিয়েঞ্চি, এইটো স্বাস্থ্য আৰু তোমাৰ মানে যিটো এফিচিয়েঞ্চি কৰ্মৰ প্ৰতি তোমাৰ যিটো উদ্যম সেইবিলাকত কি কৰিব পাৰে বুলি কৈছে, মানে বিভিন্ন ধৰণৰ ৰোগৰ সৃষ্টি কৰিব পাৰে, সেইকাৰণে কি বুলি কৈছে, এনিমি বুলি কৈছে, শত্ৰু বুলি কৈছে তোমাৰ এইবিলাক। এবভ অল এইবিলাকৰ ভিতৰত আটাইবোৰৰ ভিতৰত ৰিমেম্বাৰ ডেট ইয়োৰ কেৰেক্টাৰ ইজ এ প্ৰাইচলেছ পজিশ্যন, তোমাৰ চৰিত্ৰটো তাৰমানে কি বুলি কৈছে, একেবাৰে অমূল্য মানে বস্তু বুলি কৈছে। দেয়াৰ ফৰ কিপ ইট আনটাৰ্নিষ্ট, সেইকাৰণে এইটো কি কৰি ৰাখিব দিছে তোমাৰ, আমাক আনটাৰ্নিষ্ট শব্দটোৰ অৰ্থ নাজানিব পাৰোঁ, আমি মানে ভাবি ল'ম আৰু যে এইটো কি কৰি ৰাখিব দিছে, আমাক কিপ ইট আনটাৰ্নিষ্ট, অৰ্থাৎ তোমাক এইটো যাতে তোমাৰ মানে কেৰেক্টাৰটো ভালে থাকে সেইটোৰ ওপৰত গুৰুত্ব ৰাখিব দিছে। বি ট্ৰুথফুল ইন অল থিংছ, কৰ্টিয়াছ এণ্ড কনচিডাৰেট টু এভৰি বডি, সকলো বস্তুৰ ক্ষেত্ৰতে কি হৈ থাকিব দিছে, সত্যবাদী হৈ থাকিব দিছে, কৰ্টিয়াছ এণ্ড কনচিডাৰেট টু এভৰি বডি, আৰু সকলোৰে প্ৰতি কি হৈ থাকিব দিছে, কনচিডাৰেট, অৰ্থাৎ সকলোৱে যাতে তোমাক মানে গ্ৰহণ কৰিব পাৰে তেনেকুৱা ধৰণৰ হৈ থাকিব দিছে। ফেয়াৰ টু ইয়োৰ ৰাইভেলছ, তোমাৰ যিবিলাক মানে শত্ৰু থাকিব পাৰে, তোমাৰ বিৰোধী থাকিব পাৰে, সেইবিলাকৰ প্ৰতিও তোমাৰ কি হৈ থাকিব দিছে, ভাল হৈ থাকিব দিছে। কাইণ্ড এণ্ড হেল্পফুল টু অল হু আৰ উইক ইন ছাফাৰিং, যিমান মানে দুৰ্বল মানুহ আছে বা কিছুমানে ভুগি আছে, বেমাৰতো ভুগিব পাৰে, বিভিন্ন ক্ষেত্ৰত ভুগি থাকিব পাৰে, দুখীয়া হ'ব পাৰে, তেনেকুৱা মানুহবিলাকো কি হৈ থাকিব দিছে, তেনেকুৱা মানুহবিলাকৰ প্ৰতি হেল্পফুল হৈ থাকিব দিছে তোমাক, আৰু কাইণ্ড অৰ্থাৎ মানে তেওঁলোকৰ প্ৰতি সৎভাৱ ৰাখিব দিছে। এণ্ড ডু নট বি এফ্ৰেইড টু হেভ দ্য কাৰেজ টু ষ্টেণ্ড আপ ফৰ হোৱাট ইজ গুড, পিয়'ৰ এণ্ড নবল, আৰু তোমাৰ এইটো সাহস থাকিব দিছে, কেনেকুৱা সাহস যে মানে ভাল যিটো মানে শুদ্ধ আৰু যিবিলাক মানে তোমাৰ নবল অৰ্থাৎ তোমাৰ পবিত্ৰ, সেইবিলাক বস্তুৰ প্ৰতিও তাৰমানে যাতে তুমি কি কৰি ৰাখিব পাৰা, ষ্ট্ৰং হৈ ৰাখিব পাৰা, মানে সেইবিলাকৰ প্ৰতিও তোমাক সাহস এটা আনিব দিছে যে সেইবিলাক গ্ৰহণ কৰিব পাৰা, তোমাৰ যদি কিবা এটা বস্তুৰ প্ৰতি তোমাৰ মানে সত্যতা আছে সেইটোকো যাতে ধৰি ৰাখিব পাৰা, তাৰ কাৰণেও কি ৰাখিব দিছে, যে সাহস থাকিব লাগে বুলি কৈছে। এভইড গেমলিং ইন এভৰি ফৰ্ম, ইট ইজ মেইন গেম, যিকোনো বস্তুৰ ক্ষেত্ৰতে গেমলিং কৰিব আগ দিছে, অৰ্থাৎ তোমাৰ মানুহক যে মানুহে ঠগায় সেইটো কৰিব আগ দিছে। ট্ৰাইং টু গেট ছামথিং ফৰ নাথিং, কিবা এটা মানে তোমাৰ নাই আৰু তেনেকুৱা মানে কোনো মানে এনেকুৱা ধৰণৰ কাম কৰি পোৱা নাই, সেইবিলাকৰ প্ৰতিও তোমাক মানে কি কৰিব দিছে, অলপ মানে মানে তোমাৰ যিটো উদ্যম সেইটো ৰাখিব দিছে। কিবা এটা মানুহে ধৰি লৈছোঁ কোনোদিনে কোনো কৰি পোৱা নাই, সেই কামটো যাতে নকৰাকৈ নাথাকা সেইটো মানে চাব দিছে, মানে যদি কিবা এটা ভাল কাম পোৱা সেইটো কৰিব দিছে তাৰমানে, সেইটো কৈছে। এণ্ড এট আদাৰ্ছ পিপুলছ এক্সপেন্স বুলি কৈছে, আৰু বেলেগৰ যিবিলাক তোমাৰ কাম আছে বা বেলেগৰ যিবিলাক ব্যৱহাৰ আছে সেইবিলাকৰ প্ৰতিও তোমাৰ কি হৈ থাকিব দিছে, তোমাক
মানে কিবা এটা কৰি চলিব দিছে, অৰ্থাৎ বেলেগৰ কাৰণেও কিবা এটা কৰিব দিছে। এইটো হ'ল কেৰেক্টাৰৰ ওপৰত কৈছে এইখিনি। তাৰ পিছত কি কৈছে, মেক প্ৰভিজন ফৰ হাৰ্ড টাইমছ, অৰ্থাৎ তোমাৰ যেতিয়া কঠিন সময় কিছুমান আছে, অৰ্থাৎ তোমাৰ পৰীক্ষাৰ সময়খিনি তোমাৰ কাৰণে কঠিন সময়, গতিকে তেনেকুৱা কঠিন সময়ত বা বৰ্তমান লকডাউনৰ সময়তো তোমাৰ কিছুমান কঠিনতা আহি পৰিছে, গতিকে এনেকুৱা ধৰণৰ কঠিন সময়ত কি কৰিব দিছে, তোমাক কিছুমান প্ৰভিজন কৰিব দিছে। এনেকুৱা নহয় যেন মানে তোমাৰ এই বোলে এনেকুৱা হৈছে, লকডাউন হৈছে, মই একো কৰিব নোৱাৰোঁ, মোৰ কিবা নাই, অমুক নাই, অমুক নাই। আচলতে কি কৰিব দিছে, তাতো প্ৰভিজন ৰাখিব দিছে, বোলে লকডাউন চলি আছে, ক্লাছ হোৱা নাই, আমি কি কৰিছোঁ বা আমি কোনবিলাক কামৰ দ্বাৰা আমি কি কৰিছোঁ যে আমাৰ চেপ্টাৰবিলাক আগবঢ়াই নিছোঁ, তেনেকুৱা ধৰণৰ প্ৰভিজন কৰিব দিছে। অৰ্থাৎ তোমাৰ কঠিন সময়তো তোমাক কি কৰিব দিছে, তাৰ মানে এটা ভাল দিশ আনিব দিছে। ইন ইউৰ লেজাৰ আৱাৰ্ছ এভইড মেয়াৰ ইডলিং বুলি কৈছে। মেয়াৰ ইডলিং মানে আমি নাজানিব পাৰোঁ, আমি চাব লাগিব ডিক্সনাৰীত, কিন্তু আমি ভাবি থ'ব পাৰোঁ যে মেয়াৰ ইডলিং মানে কি হ'ব পাৰে বুলি কৈছে। আমাৰ এইটো এভইড কৰিব দিছে, তাৰমানে নিশ্চয়তো বেয়া বস্তুৱে হ'ব। ইন ইউৰ লেজাৰ টাইম, লেজাৰ আৱাৰ্ছ, তোমাৰ যিবিলাক তোমাৰ জিৰণি সময় আছে, সেই জিৰণি সময়ত তোমাক কি কৰিব দিছে, কিছুমান বস্তু এভইড কৰি চলিব দিছে। কোনবিলাক বস্তু, মেয়াৰ ইডলিং, আমি মিনিংটো নাজানিলেও মানে গম পাইছোঁ যে এইটো কি এটা বেয়া বস্তু। ফিল ইটছ আৱাৰ্ছ উইথ ইণ্টাৰেষ্টিং হবিজ, আমাৰ প্ৰত্যেক ঘণ্টাটোৱে আমাক কি, আমাৰ যি প্ৰত্যেকটো সময় বা প্ৰত্যেকটো মুহূৰ্ততে আমাক কি কৰিব দিছে, যে লেজাৰ সময়খিনিত ইণ্টাৰেষ্টিং হবিবিলাকৰ ওপৰত গুৰুত্ব দিব দিছে। তোমাৰ কি কাম কৰি ভাল লাগে তাৰ ওপৰত গুৰুত্ব দিব দিছে, যদি কিতাপ পঢ়ি ভাল লাগে গুড বুকছ এইবিলাক পঢ়িব দিছে। এণ্ড উইথ কম্পেনিয়নশ্বিপছ এণ্ড এছ'চিয়েশ্যনছ কেলকুলেটেড টু এক্সাৰচাইজ এণ্ড ইনফ্লুয়েঞ্চ ফৰ গুড, আৰু যদি তোমাৰ তেনেকুৱা কাম নকৰি কিনে তোমাৰ মানে কাৰোবাৰ লগত কথা পাতি ভাল লাগে বা লগ সমনীয়াৰ লগত থাকি ভাল লাগে, তাৰ ক্ষেত্ৰতো এটা গুৰুত্ব মানে আৰোপ কৰিব দিছে। সেইটো হৈছে যে কি, কম্পেনিয়ন, তোমাৰ যিবিলাক লগত আছে, তোমাৰ যিবিলাক বন্ধু আছে বা বান্ধৱী আছে বা তোমাৰ যিটো এছ'চিয়েশ্যন আছে, কিছুমানৰ দল সংগঠন থাকে, সেই দল সংগঠন বা লগবিলাক কি হ'ব লাগে বুলি কৈছে, মানে ভাল হ'ব লাগে বুলি কৈছে। অৰ্থাৎ যিটো গ্ৰুপত তুমি আলোচনা কৰি আছা, সেই গ্ৰুপটো কি হ'ব লাগে বুলি কৈছে, ভাল হ'ব লাগে বুলি কৈছে, যাতে তুমি ভাল ভাল কথাবিলাক এক্সাৰচাইজ কৰিব পাৰা বা ভাল ভাল কথাবিলাক আলোচনা কৰিব পাৰা। টু এ লং এক্সটেণ্ট ইউ উইল বি নন বাই দ্য কোম্পানী ইউ কিপ, আৰু সেই তোমাৰ যিটো কোম্পানী, তোমাৰ লগৰ যিবিলাক লগৰীয়া আছে বা যিটো সংগঠনত তুমি কাম কৰি আছা, তোমাৰ কথা কোৱা নাই, কিছুমান মানুহ, এইটোৱে আচলতে আমাক ষ্টুডেণ্টক মানে টাৰ্গেট কৰি কথাবিলাক কোৱা নাই, কিন্তু সকলোকে কৈছে যে তুমি বা মই যিটো সংগঠনত কাম কৰি আছোঁ, যিটো মানে যিবিলাক লগৰ লগত আছোঁ, সেই লগবিলাকৰ লগতেই মোক তাৰমানে কি কৰা হ'ব, এটা সময়ত ধৰা হ'ব। মোৰ লগৰ যদি কোনোবা এজনে কিবা কৰিছে বা ভাল কৰিছে বা বেয়া কৰিছে, মোৰ তাতে নিশ্চয় সেই কথাখিনি আহি পৰিব। যদি মোৰ লগৰ কোনোবাই ভাল কাম কৰিছে, নিশ্চয় মোকো প্ৰশংসা কৰিব, বোলে মোক, মোৰে লগ দিয়া, তোমাৰে লগ আছিল দেখোনেতো, হয় না, ভাল কাম কৰিছে। বেয়া কাম কৰিলেও সেইটো মানে কি মোৰ ওপৰতে আহি পৰিব যে তোমাৰ লগৰজনে মোকতো কৰিছে, বেয়া কাম কৰিছে। গতিকে যিয়ে নহওক মানে তোমাৰ মানে এছ'চিয়েশ্যনৰ ওপৰতে কি হ'ব, তোমাৰ নিৰ্ভৰ এটা নিৰ্ভৰযোগ্যতা আহি পৰিব, তোমাৰো কি হ'ব, তোমাকো সেইবিলাকৰ দ্বাৰাই তাৰমানে কি হ'ব, তোমাকো চিনি পোৱা হ'ব। গতিকে এইখিনি আমাক কি দিছে, এটা মানে আমাৰ ছাকচেছৰ ওপৰত মানে আমাক কি দিছে, এটা মানে ভাল লেচন এটা দিছে, যে আমি ছাকচেছ জীৱনত সফল কেনেকৈ হ'ম তাৰ কাৰণে কিছুমান কথা দিছে। প্ৰথমতে প্ৰথম বেৰিকাপত আমাক কৈছে আমাৰ স্বাস্থ্যটো কেনেকৈ ভালে ৰাখিব লাগে, দুই নম্বৰ বেৰিকাপত কৈছে আমাৰ কেৰেক্টাৰৰ কথা কৈছে বা আমাৰ চৰিত্ৰৰ কথা কৈছে, কেনেকৈ কেনেদৰে ভাল ৰাখিব লাগে বা আমি আমাৰ চৰিত্ৰবিলাক কেনেদৰে মানে গঠন কৰিব পাৰোঁ। আনহাতে তিনি নম্বৰত কৈছে আমাক কিছুমান মানে লেজাৰ সময়ত আমি কি কৰিব লাগে, কেনেকুৱা কাম কৰি চলিব লাগে, এনেকুৱা ধৰণৰ কিছুমান কথা কৈছে। ইয়াতে আমি মূল কথাবিলাক কিছুমান আমি কি কৰিছোঁতে আইডিয়া এটা কৰি লৈছোঁ যে আমি কি কৰিম, সেই কথাখিনি আমি তলত লিখিম। গতিকে আমি এটা ছাবষ্টেঞ্চ লিখি লৈছোঁ, কি কৈছে ছাবষ্টেঞ্চটোত চাবচোন। গুড হেল্থ ইজ দ্য কি টু ছাকচেছ, ওৱান শ্বুড কিপ ইট বাই হাৰ্বৰিং চুপাৰিয়ৰ হেবিটছ এণ্ড বি ফিটিং ৰিক্ৰিয়েশ্যনছ এণ্ড বাই এভইডিং স্মকিং এণ্ড ড্ৰিংকিং। কেৰেক্টাৰ কেন বি কেপ্ট ষ্টেণ্ডলেছ বাই ৰিমেইনিং আপৰাইট, কাইণ্ড এণ্ড হেল্পফুল টু এভৰিবডি।
One should not be idle. He rather makes the best of his leisure by reading good books, exercising his hobbies and keeping good companies. গতিকে কি কৈছে চাবা, ভাল স্বাস্থ্য কেনেদৰে ৰাখিব লাগে বুলি কৈছে, গুড হেল্থ ইজ দ্য কি টু ছাকচেছ। ছাকচেছৰ মানে যিটো চাবি, ছাকচেছৰ চাবি হৈছে তোমাৰ কি, গুড হেল্থ, ভাল স্বাস্থ্য। ওৱান শ্বুড কিপ ইট বাই হাৰ্বৰিং ছুপাৰিয়ৰ হেবিটছ এণ্ড বেনিফিটিং ৰিক্ৰিয়েশ্যনছ এণ্ড বাই এভইডিং স্মকিং এণ্ড ড্ৰিংকিং। আমাৰ গোটেইখিনি কথা একেলগে লিখি দিছে প্ৰথম পেৰেগ্ৰাফৰ, যে আমি ইয়াৰ কাৰণে কি কৰিব লাগে, আমাৰ ভাল স্বাস্থ্যৰ কাৰণে কি কৰিব লাগে, কিছুমান ছুপাৰিয়ৰ হেবিট ৰাখিব লাগে, কিছুমান ভাল ভাল মানে অভ্যাস গঠন কৰিব লাগে, বি ফিটিং ৰিক্ৰিয়েশ্যনছ, কিছুমান নতুন নতুন ভাল ভাল মানে কথাবিলাক আমি গ্ৰহণ কৰিব লাগে, এণ্ড বাই এভইডিং স্মকিং এণ্ড ড্ৰিংকিং। আৰু আমি স্মকিং আৰু ড্ৰিংকিংবিলাক বাদ দি কিনে আমি এইবিলাক ভাল স্বাস্থ্যটো ৰাখিব পাৰোঁ। গতিকে চোৱাচোন, ইয়াতে প্ৰথম পেৰেগ্ৰাফটোৰ গোটেইখিনি কথা এটা বাক্যতে লিখি দিছে, তাৰপিছত কেৰেক্টাৰ কথাটো লিখিছে ইয়াতে। কেৰেক্টাৰ কেন বি কেপ্ট ষ্টেইনলেছ বাই ৰিমেইনিং আপৰাইট, কাইণ্ড এণ্ড হেল্পফুল টু এভৰিবডি। আমাৰ কেৰেক্টাৰ কেনেকৈ ভাল ৰাখিব পাৰোঁ বুলি কওঁতে গোটেইখিনি কথা তুলি দিছে। আমি সদায় কি হৈ থাকিব লাগে, আপৰাইট হৈ থাকিব লাগে, আমাৰ সদায় মানে কি ভাল ভাল চিন্তা ৰাখিব লাগে, সেইটো কথা কৈছে। এটা শব্দতে বহুতখিনি কথা সোমাই দিছে, কাইণ্ড হ'ব লাগে, হেল্পফুল হ'ব লাগে টু এভৰিবডি, সকলোৰে প্ৰতি আমি হয় মানে হেল্পফুল হ'ব লাগে। ওৱান শ্বুড নট বি আইডল, তোমাৰ এই যিটো কথা আছে আইডলিং বুলি কৈছে, মানে মেয়াৰ, এইটো চৰি মেয়াৰ ইডলিং হ'ব লাগিছিল। ওৱান শ্বুড নট বি মেয়াৰ ইডলিং, মেয়াৰ আইডল, অৰ্থাৎ তোমাৰ বেয়া অভ্যাসগিলা অৰ্থাৎ বেয়া আদৰ্শবিলাক আমি কি কৰিব নালাগে, গ্ৰহণ কৰিব নালাগে। হি ৰাডাৰ মেক্স দ্য বেষ্ট অফ হিজ লেজাৰ বাই ৰিডিং গুড বুকছ, এক্সাৰচাইজিং হিজ হবিজ এণ্ড কিপিং গুড কম্পেনিজ। তাৰ সলনি আমি কি কৰিব লাগে, কিছুমান আমাৰ লেজাৰ সময়খিনিত আমি ভাল কিতাপ পঢ়িব লাগে, এক্সাৰচাইজ কৰিব লাগে, হবিবিলাক আমি এক্সাৰচাইজ কৰিব লাগে, তাৰ আমাৰ যিবিলাক তোমাৰ ভাল ভাল আমি যিবিলাক কাম কৰি ভাল পাওঁ সেই কামবিলাক আমি কৰিব লাগে, এণ্ড কিপিং গুড কোম্পানীজ, আমাৰ ভাল কোম্পানী এটা ৰাখিব লাগে, অৰ্থাৎ আমাৰ কি লগত যিবিলাক লগৰীয়া আছে সেইবিলাক ভাল হ'ব লাগে। গতিকে এনেকুৱাকৈ মানে গোটেই পেৰেগ্ৰাফটোৰ কথাখিনি এটা বাক্যতে লিখি তুলি দিছে, আৰু একোটা শব্দৰ ভিতৰতে বহুত কথাখিনি সোমাই দিছে। গতিকে এনেকুৱা ধৰণৰ তোমালোকে নিজাকে নিজাকে কিছুমান শব্দ ইয়াতে গঠন কৰিব পাৰা বা নিজাকে শব্দ কিছুমান লিখিব পাৰা। গতিকে যিয়ে নহওক, এইটো ছাবষ্টেন্স ৰাইটিং তোমালোকে ধুনীয়াকৈ লিখি ল'বা, আৰু দুইবাৰ তিনিবাৰকৈ পঢ়ি চাবা পেৰেগ্ৰাফটো, কথা নাই, কিছুমান শব্দৰ মিনিং নাজানে, ডিক্সনাৰীখিনি ওলাই কিনে চাই ল'বা কোনটোৰ শব্দৰ অৰ্থ কি হ'ব পাৰে, আৰু ছাবষ্টেন্স লিখোঁতে আমি এইবিলাক কথাৰ ওপৰত গুৰুত্ব দিব লাগে। গতিকে আজিলৈ এইখিনি, ধন্যবাদ।